ললে আ মাই লৈ ললে মিঠাই তা ইতিয়া মাই মুখ সোয়েটার লৈ দিব আৰু আৰু মু হাজবেন্ড ঘৰ তো থার্ড ঘৰ হেল্লো এভৰিওয়ান ওয়েলকাম বেক টু মাই চ্যানেল আজি মই যাম নামসাই বজাৰ মই আহিলু কালি মোৰ মা ঘৰত নামসাই অৰুণাচল প্ৰদেশ এতিয়া গৈ আছো আমি বজাৰত মা আৰু মই আৰু নামসাই বজাৰখন কেনেকুৱা আপোনালোকে সাবচন ভালকে দেখুৱাম আৰু এই বৰখন বতৰত যাব ওলাইছো গৈ আছো এতিয়া অটোতে এইফালে আমাৰ গাঁৱৰে দাদা হয় দাদাজনৰ লগত গৈ আছো নামসাই বজাৰ নামসাই বজাৰ এতিয়া অটোৰ পৰা নামিলো আৰু এইফালে আছে ষ্টেট বেংক এছ বি আই আৰু এতিয়া বজাৰ কৰিলো মা আৰু মই আহিছোঁ আৰু মা অলপ অফিচত যাব আছে বজাৰ কৰিলো তাৰপিছত ভালকৈ দেখুৱাম আপোনালোকক বজাৰখন মায়ে মোক চুৱেটাৰ লৈ দিব আৰু এতিয়া আহিছোঁ দোকানত এইফালে এয়া লৈ ল'লো এতিয়া চুৱেটাৰ এইফালে আমাৰ দাদাই বেছি দাম লৈ ল'লে এতিয়া ঘৰলৈ যাম জেকেট চুৱেটাৰ লৈ ল'লোঁ এতিয়া বজাৰখন দেখিছে আপোনালোকে দোকানবোৰ কেনেকুৱা দেখাই আছোঁ আপোনালোকক লাহে লাহে আৰু এতিয়া যাম চপ্পল দোকানত চেণ্ডেল মায়ে চেণ্ডেল এযোৰ লৈ দিম বুলি কৈছে জেকেট চুৱেটাৰ এটা লৈ দিলে চাওক এইখন চাওক নামসাই বজাৰ আজি বজাৰ তিনিআলি খোলা আৰু বন্ধ আছে আগৰ বজাৰখন মেইন বজাৰ বন্ধ আজি এইফালে চাওঁ এই ভাইটিকেইটাই উলিয়াই দিছে ন এইফালে এয়া চেণ্ডেল মানুহ লৈ আছে ফ্লিট এয়া আমাৰ মায়ে ল'ব এইফালে উলিয়াব গৈ আছে এয়া আমাৰ মায়ে পামচু এযোৰ ল'ব এতিয়া চাই আছে এয়া পিন্ধি চাইছে আমাৰ মা এয়া এয়া চপ্পল লৈ ল'লোঁ চুৱেটাৰো ল'লোঁ দেখিলে আপোনালোকে এতিয়া আমাৰ আইতা ঘৰত যাম তো এতিয়া মা মিঠাই আনিবলৈ গৈছে মিঠাই আনি লওক তাৰপাছত আইতা ঘৰত যাম চাওক এতিয়া মিঠাই লৈ লৈছোঁ আইতা ঘৰত যাম এতিয়া আমাৰ আইতা ঘৰ বজাৰতে নামচাইতে আছে এতিয়া আইতা ঘৰত যাম আইতাহঁতক দেখুৱাম আপোনালোকক বজাৰখন দেখিলে কেনেকুৱা হয় এইফালে এয়া মায়ে লৈ ল'লে মিঠাই আৰু এতিয়া আইতা ঘৰত গৈ আছোঁ মাও লগৰ হয় মা সিহঁতি কাগজ পত্ৰ কিবা কথা পাতি লৈছে এইফালে মাৰ লগৰ এতিয়া এয়া গৈ আছোঁ আইতা ঘৰত অলপ অলপ বৰষুণ দি আছে আমি ছাতি অনা নাই হ'লেও এনেকৈ অলপ অলপ বৰষুণ তিতিব পাৰি তিতি তিতি গৈ আছোঁ এতিয়া এতিয়া পালোহি এয়া আমাৰ আইতা ঘৰত আইতা ভিতৰতনো কি কৰি আছে দেখুৱাম আপোনালোকক ভিডিঅ'টো শেষলৈকে চাই থাকিব আইতাহঁতৰ ঘৰত পালোহি এতিয়া আইতা কি কৰিছে দেখুৱাম আমাৰ আইতা এয়া কি কৰি আছে চব্জি কাটি আছে এইয়া লফা ভাল নাই আইতা হাঁহিছে মোবাইলটো চাই কিনে দে মোবাইলত চাই পিনে ভিডিঅ'টো হাঁহিছে আইতা দে আজি এতিয়া দেখুৱাম আমাৰ মোৰ লগত মানে সৰুতে মানে সৰু মানে মই বিয়া নহওঁতে খেলা মোৰ লগত খেলি থাকে মানে সৰু সৰু ল'ৰা ছোৱালী দুটামান আছে মই ইয়াত আইতাহঁতৰ লগত থাকোঁতে সেই ল'ৰা ছোৱালীকেইটাক দেখুৱাম আৰু এতিয়া আহিছোঁ মই আমাৰ ঘৰৰ ওচৰতে আছে মানে এয়া আইতাহঁতৰ ঘৰৰ ওচৰত আহিছোঁ মই এতিয়া এয়া চাৰ মত কাট কোচবল দ নাম বল দ ঋষিকা ৰয় ইয়ে দেখিয়ে হম লোক পেহলে সাথ মে হি রেহতা থা ইধার পে সামনে মে হি হে ঘর আর ইধার উধার সাথ মে হি ঘুমতা থা হম শাদী হো গিয়া তো কেসা লাগা তুম লোক কো हम जा रहे हैं बाय बाय पढ़ते रहो तुम लोग तो इतिया हेटर घर अलमान आही गलो इतिया गय आसु आयता घर आको पढ़ी आसे हिते एतु कारणे बेसी समय थका नाय मय इतिया गय आसु आरो आयता घरते
কি কইছে কাহে বাদে দিছে দুই লাখ আমাৰ আইতাহতৰ ভাড়া ঘৰতে থাকে মানে ইহতে বহুত আগৰ পৰা ইয়াতে থাকে ইয়া আইতাহতৰ ঘৰত পালোহি আৰু বহি আছো আইতাক দেখিলে আৰু এতিয়া বহি আছো এটো মোৰ সেকেন্ড ঘৰ বুলি ক'ব পাৰি আৰু আগতে মই ইয়াতে বেছিভাগ থাকোঁ আৰু মোৰ হাজবেণ্ডৰ ঘৰটো থাৰ্ড ঘৰ ফাৰ্ষ্ট ঘৰ মোৰ মা ঘৰ এইটো আইতা ঘৰটো ছেকেণ্ড ঘৰ আৰু হাজবেণ্ডৰ ঘৰ থাৰ্ড ঘৰ আগতে মই ইয়াতে বেছি থাকোঁ ইয়াৰ পৰা স্কুল যাওঁ আৰু ইয়াতে মই টিউচন কৰিব সুবিধা হয় ওচৰতে টিউচন মাষ্টৰবোৰ আছে আৰু বজাৰৰ পৰা বেছি দূৰ নহয় এয়া এতিয়া ভাত খাব লৈছোঁ এতিয়া ভাত পানী খাই ইয়াৰ পৰা যাব ওলাইছোঁ এয়া আমাৰ আইতা যাওঁগৈ আইতা যাওঁগৈ এতিয়া আৰু কেতিয়া আহিম আহিম আৰু বাই বাই বিয়াতে আহিম আৰু কিবা ভিডিঅ'টো ইমানতে শেষ কৰি দিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব বাই বাই